নমস্কাৰ, আপোনালোক সকলোকে স্বাগতম জনাইছো মই মজিদ। বন্ধুসকল, পলকতে চাওঁ আহক আজি 9টা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, ৰাজ্যৰ শিক্ষাৰ্থীসকলৰ বাবে জৰুৰী খবৰ। ঘোষণা কৰা হ'ল গুণোৎসৱৰ দিন 18 জানুৱাৰী 2023ৰ পৰা 3টা পৰ্যায়ত ৰাজ্যত অনুষ্ঠিত হ'ব গুণোৎসৱ। গুণোৎসৱৰ দিন ঘোষণা প্ৰশাসনৰ 18 জানুৱাৰীৰ পৰা 3টা পৰ্যায়ত অনুষ্ঠিত হ'ব গুণোৎসৱ। 21 জানুৱাৰীলৈ চলিব প্ৰথম পৰ্যায়ৰ গুণোৎসৱ। 13খন জিলাক সামৰি ল'ব প্ৰথম পৰ্যায়ৰ গুণোৎসৱে। জিলাকেইখন হৈছে ক্ৰমে মৰিগাঁও, শিৱসাগৰ, দক্ষিণ চালমাৰা, মানকাছৰ, তিনিচুকীয়া, ওদালগুৰি। আৰু 1 ফেব্ৰুৱাৰীৰ পৰা দ্বিতীয় পৰ্যায়ৰ গুণোৎসৱ আৰম্ভ হ'ব। দ্বিতীয় পৰ্যায়ৰ গুণোৎসৱত সামৰি লোৱা হ'ব 10খন জিলাক। এই তালিকাত আছে বাক্সা, চিৰাং, চৰাইদেউ, ধুবুৰী, ডিমা হাছাও, হাইলাকান্দি, যোৰহাট, কামৰূপ মেট্ৰ, শোণিতপুৰ, পশ্চিম কাৰ্বি আংলং। আৰু 4 ফেব্ৰুৱাৰীলৈ চলিব দ্বিতীয় পৰ্যায়ৰ গুণোৎসৱ। 15 ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হ'ব তৃতীয় পৰ্যায়ৰ গুণোৎসৱ। তৃতীয় পৰ্যায়ৰ গুণোৎসৱে সামৰি ল'ব ৰাজ্যৰ 10খন জিলাক। এই তালিকাত আছে বিশ্বনাথ, বঙাইগাঁও, দৰং, ধেমাজি, ডিব্ৰুগড়, গোৱালপাৰা, কাৰ্বি আংলং, কাছাৰ, নগাঁও আৰু নলবাৰী। পৰৱৰ্তী খবৰ, আধাৰ কাৰ্ডক লৈ জৰুৰী খবৰ। ৰাজ্যৰ হাজাৰ হাজাৰ লোকে বনাইছে ভুৱা আধাৰ কাৰ্ড। এই সন্দৰ্ভত তথ্য পাইছে কেন্দ্ৰীয় চৰকাৰে। দেশৰ কেইবাখনো ৰাজ্যৰ লগতে অসমৰ কেইবাখনো জিলাত অভিযান চলাব কেন্দ্ৰীয় চৰকাৰে। আপুনি কোন জিলাৰ বাসিন্দা? আপোনাৰ আধাৰ কাৰ্ডখনক লৈ জৰুৰী খবৰ। ভুৱা হ'ব পাৰে আপোনাৰ আধাৰ কাৰ্ড। আধাৰ কাৰ্ডক লৈ কঠোৰ অভিযান আৰম্ভ কৰিব কেন্দ্ৰীয় চৰকাৰে। অসমত ভুৱা আধাৰ কাৰ্ড লাভ কৰাৰ তথ্য পাইছে কেন্দ্ৰীয় চৰকাৰে। অসমৰ কেইবাখনো জিলাত এই সন্দৰ্ভত তদন্ত চলাব কেন্দ্ৰীয় চৰকাৰে। সেই জিলাকেইখন হৈছে কৰিমগঞ্জ, গোৱালপাৰা, ধুবুৰী, দক্ষিণ চালমাৰা, হাইলাকান্দিত অভিযান চলিব কেন্দ্ৰীয় চৰকাৰৰ। লগতে দেশৰ 8খন ৰাজ্যত সমীক্ষা চলাব কেন্দ্ৰীয় চৰকাৰে। সেই ৰাজ্যকেইখন হৈছে পশ্চিমবংগ, কৰ্ণাটক, মেঘালয়, ত্ৰিপুৰা আৰু মহাৰাষ্ট্ৰত চলিব কেন্দ্ৰীয় চৰকাৰৰ এই অভিযান। পৰৱৰ্তী খবৰ, মাইক্ৰ' ফাইনেন্সৰ ঋণী মহিলাসকললৈ ডাঙৰ খবৰ। শীঘ্ৰে ৰাজ্যৰ 14 লাখ মহিলাৰ ঋণ মাফ কৰিব হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে। মাইক্ৰ' ফাইনেন্সৰ ঋণী মহিলাসকললৈ ডাঙৰ খবৰ, শীঘ্ৰে ৰাজ্যৰ 14 লাখ মহিলাক ঋণ ৰেহাই দিব হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে। বেংকত ঋণ পৰিশোধ কৰি ঋণমুক্তৰ চাৰ্টিফিকেট প্ৰদান কৰিব চৰকাৰে। ইতিমধ্যে ৰাজ্যৰ 11 লাখ মহিলাক উদগনিমূলক সাহায্য প্ৰদান কৰিছে অসম চৰকাৰে। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, দেশবাসীৰ বাবে এক উদ্বেগজনক খবৰ। হাজাৰ হাজাৰ লোকে এৰিছে ভাৰতবৰ্ষ। বিগত 5 বছৰত ভাৰত এৰিলে প্ৰায় 1,84,000 লোকে। ২০১৭ চনত দেশ এৰিছিল 1,33,049 লোকে। 2022 চনৰ 31 অক্টোবৰলৈকে দেশ এৰিলে 183,741 ভাৰতীয়। লোকসভাত এক প্ৰশ্নৰ উত্তৰত এই তথ্য দাঙি ধৰিলে কেন্দ্ৰীয় মন্ত্ৰী ভি মুৰলীধৰণে। তথ্য অনুসৰি প্ৰতি বছৰে বৃদ্ধি হৈছে দেশ ত্যাগ কৰা নাগৰিকৰ সংখ্যা। 2020 চনত 85,256 আৰু 2021 চনত 1,63,370 ভাৰতীয় এৰিছিল দেশ। ভাৰত এৰি 120খন অন্য দেশৰ নাগৰিকত্ব লাভ কৰিছে এইসকল ভাৰতীয়।
ইয়াৰে সৰ্বাধিক ভাৰতীয় লাভ কৰিছে আমেৰিকাৰ নাগৰিকত্ব। 48 জন ভাৰতীয় নাগৰিক লৈছে পাকিস্তানৰ নাগৰিকত্ব। 2022ত পাকিস্তান, বাংলাদেশ আৰু আফগানিস্তানৰ 60 জন নাগৰিকে লাভ কৰিছে ভাৰতৰ নাগৰিকত্ব। পৰৱৰ্তী খবৰ, ৰাজ্যত পুনৰ ভয়ংকৰ কেলেংকাৰী, অধিক মুনাফাৰ প্ৰলোভন দি গ্ৰাহকৰ ধন লুট য়েছ মানিৰ। গুৱাহাটী মহানগৰীৰ য়েছ মানিৰ কাৰ্যালয়ত চলিল BIO-ৰ অভিযান, ঘটনা সন্দৰ্ভত 3 জনক গ্ৰেপ্তাৰ। অধিক মুনাফাৰ লোভ দেখুৱাই সাধাৰণ গ্ৰাহকৰ ধন আত্মসাত কৰা এটা কোম্পানীৰ কাৰ্যালয়ত চলিল অৰ্থনৈতিক অপৰাধ অনুসন্ধান সংস্থাৰ অভিযান। বৃহস্পতিবাৰ নিশা গুৱাহাটী মহানগৰীৰ উদালবাকৰাত থকা য়েছ মানি নামৰ এটা প্ৰতিষ্ঠানৰ কাৰ্যালয়ত অভিযান চলাই BIO-এ। অভিযানকালত গ্ৰেপ্তাৰ কৰে কোম্পানীটোৰ CEO-সহ 3 জন কৰ্মচাৰীক। অৰ্থনৈতিক অপৰাধ অনুসন্ধান শাখাই গ্ৰেপ্তাৰ কৰে য়েছ মানিৰ CEO বনমালী হাজৰিকা, একাউণ্টেণ্ট ৰজত দাস আৰু এজন ছিকিউৰিটি গাৰ্ডক। অভিযোগ অনুসৰি অধিক মুনাফা প্ৰদানৰ প্ৰলোভনেৰে এই কোম্পানীটোৱে গ্ৰাহকৰ পৰা সৰকাইছিল 1 কোটিৰো অধিক টকা। শেহতীয়াকৈ ভুক্তভোগী গ্ৰাহকে দাখিল কৰা অভিযোগৰ পিছতে অভিযান চলাই BIO-এ। পৰৱৰ্তী খবৰ, চৰকাৰী কৰ্মচাৰীলৈ বিশাল সুখবৰ। পিতৃ মাতৃৰ শুশ্ৰূষা আৰু সান্নিধ্যৰ বাবে ৰাজ্যিক কৰ্মচাৰীলৈ নৈমিত্তিক ছুটী ঘোষণা। 2023 বৰ্ষৰ ফেব্ৰুৱাৰী মাহৰ পৰা প্ৰযোজ্য হ'ব এই নিয়ম। মাতৃ পিতৃ বন্ধনা আঁচনিৰ অধীনত ৰাজ্যিক কৰ্মচাৰীলৈ নৈমিত্তিক ছুটী ঘোষণা। 2023 বৰ্ষৰ পৰা প্ৰযোজ্য হ'ব এই নিয়ম। 2023 বৰ্ষৰ 9 আৰু 10 ফেব্ৰুৱাৰীত এই বিশেষ নৈমিত্তিক ছুটী ঘোষণা ৰাজ্যিক কৰ্মচাৰীসকলৰ বাবে। উল্লেখযোগ্য যে কৰ্মচাৰীসকলে ফেব্ৰুৱাৰী মাহৰ 11 আৰু 12 তাৰিখ দ্বিতীয় শনিবাৰ আৰু দেওবৰীয়া বন্ধৰ লগত মিলাইও ল'ব পাৰিব ছুটী। এই ছুটীৰ বাবে কৰ্মচাৰীসকলে পৰ্টেলযোগে কৰিব পাৰিব আবেদন। আবেদনৰ বাবে প্ৰকাশ কৰা পৰ্টেলটো হৈছে https://matripitribandhana.assam.gov.in। আনহাতে এই পৰ্টেলত ছুটী সম্পৰ্কীয় আন নীতি নিৰ্দেশনাও উল্লেখ কৰা হ'ব। ৰাজ্যিক কৰ্মচাৰীসকলে নিজৰ পিতৃ মাতৃৰ সান্নিধ্যত একান্তভাৱে কিছু সময় অতিবাহিত কৰাৰ সুবিধাৰ্থে অসম চৰকাৰে এই বিশেষ ছুটী মঞ্জুৰ কৰিছে। পৰৱৰ্তী খবৰ, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বৃহৎ ঘোষণা। নতুন বছৰত নিবনুৱা যুৱক যুৱতীক দিব বিশেষ উপহাৰ। অতি শীঘ্ৰে ৰাজ্যত ওলাব 30,000 চাকৰি। এই চাকৰি ল'বলৈ আপুনিও সাজু হওক। নতুন বৰ্ষত যুৱক যুৱতীসকলৰ বাবে আহিব ভাল খবৰ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিলে যুৱক যুৱতীৰ বাবে ভাল খবৰ। জানুৱাৰী মাহত ওলাব 30,000 চাকৰি। 30 জানুৱাৰীৰ ভিতৰত 30,000 নতুন চাকৰিৰ বিজ্ঞাপনৰ কথা ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। গোলাঘাটত এই কথা ঘোষণা কৰিলে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই।